গাইজ, কি খবৰ? ভালনে সকলোৱে? আৰু আশা কৰিছোঁ সকলো ঠিকেই আছে, সুস্থ আছে। এতিয়া পৰিস্থিতিটো বহুতেই বেয়া হৈ গৈছে, সেইকাৰণে ঘৰতে সকলো থাকক, সুৰক্ষিত থাকক, ঘৰতে ক'ভিড প্ৰট'কল মানি চলক। আৰু আমিও মানি চলি আছোঁ বৰ্তমান। আমি বাহিৰলৈ বৰকৈ ওলোৱা নাই, কেতিয়াবা সন্ধিয়া সন্ধিয়া যাওঁ, বাহিৰলৈ ফুৰিবলৈ যাওঁ, জাষ্ট বাহিৰলৈ যাওঁ, ল'ৰাটো মই আৰু ভণ্টি ফুৰি মেলি আহোঁগৈ। আৰু বাকী তেনেকৈ ওলোৱা নাই আৰু ফুৰিবলৈ বৰকৈ যোৱা নাই, এনেকৈ চলি আছোঁ আৰু। এতিয়া পৰিস্থিতিটো বেয়া, তেনেকৈ চলিবই লাগিব। আজি মই আপোনালোকলৈ এটা সৰু ভিডিঅ' লৈ আহিছোঁ। ভিডিঅ'টোৰ জৰিয়তে হেল্প হ'ব বুলি মই ভাবিছোঁ, আৰু সেইকাৰণে মই আপোনালোকৰ মাজলৈ এই ভিডিঅ'টো আগবঢ়াই আহিছোঁ। বিশেষ একো নাই, তথাপিতো ভিডিঅ'টো আপোনালোকে চাই ভাল পাব বুলি আশা কৰিলোঁ। আমি যেনেদৰে আমাৰ মুখৰ স্কিনখনৰ যত্ন আমি যেনেদৰে লৈ থাকোঁ, তেনেদৰে আমি আমাৰ গোটেই দেহৰ যত্ন ল'ব লাগে। গোটেই বডি পাৰ্টছৰ যিমানবোৰ আছে সকলোৰে যত্ন ল'ব লাগে। চুলি, ছাল, নখ, প্ৰত্যেকটো পাৰ্টছৰে আমি যত্ন ল'ব লাগে। চুলিখিনি কেনেদৰে চাফা কৰি ৰাখিব লাগে, কেনেকৈ ডেণ্ড্ৰফ নহয়, কেনেকৈ চুলিখিনি নাফাটে, তেনেদৰে আমি যত্ন কৰিব লাগে। তেনেদৰে আমি স্কিনখনৰো যত্ন ল'ব লাগে। তেনেধৰণে আমি নখ বা ভৰি হাত আমি সকলোবোৰ সমানেই যত্ন ল'ব লাগে। অকল যে মুখখন যত্ন ল'ব লাগে সেইটোও নহয়, বহুতৰে তেনেকুৱা ধৰণৰ প্ৰব্লেমবিলাক দেখা দিয়ে, গেৰুৱা ফটা সমস্যা আৰু ভৰিত নখ চুটিয়া হয়, ভৰি নখৰ গুৰিত কেতিয়াবা মলি জমা হয়, লেতেৰাবোৰ জমা হৈ থাকে আৰু সেই লেতেৰাবোৰ চাফা নকৰিলে জমা হৈ হৈ সেই জেগাডোখৰ ফুলি যায়, আৰু ফুলি গ'লে ইনফেকশ্যন হ'ব পাৰে, ইনফেকশ্যন হৈ যায় বহুতৰে দেখিছোঁ, আৰু নখটো কাটিবও নোৱাৰা হৈ যায়, বহাবও নোৱাৰা হৈ যায় দুঠাই। আৰু তেনেকুৱা ধৰণৰ প্ৰব্লেমবিলাকৰ পৰা মই হাত সাৰিবলৈ এটা সৰু টিপছ লৈ আহিছোঁ, আৰু টিপছটো আপোনালোকে নিশ্চয় ভাল পাব। সেইটোৰ পৰা মই বহুত উপকাৰী হৈছোঁ, আৰু সেইকাৰণে আপোনালোকৰ মাজলৈ আগবঢ়াই আনিছোঁ। আৰু ইমানখিনি কৈ থকা দেখি আপোনালোকে গম পাইছে মই ভৰিৰ বিষয়ে এটা ভিডিঅ' লৈ আহিছোঁ, ভৰিকেইটা মোৰ কেনেদৰে মই কি কৰি যত্ন কৰোঁ সেইটোকে ভিডিঅ'টো লৈ আহিছোঁ। আৰু ভৰিকেইটা আমি ভৰিকেইটা বহুতখিনি কাম কৰি থকা হয়, পানী চুই থকা হয়, আৰু প্লাছ ভৰিকেইখন কেনেদৰে কি কি বস্তু দি পিনে চফা কৰোঁ সেইটোকে আপোনালোকক দেখাম। আৰু বিশেষ একো বস্তু নিদিওঁ, এইকেইটা বস্তু আপোনালোকে ঘৰতে নিশ্চয় আছে, সেইকাৰণে সকলোৰে নিশ্চয় থাকিব এইকেইটা বস্তু, বিশেষ একো বস্তু নাই। আৰু সেইকেইটা বস্তুৱে আমি মোৰ ভৰিকেইখন কেনেদৰে চফা কৰোঁ সেইটোকে দেখাম। এনেকুৱা নহয় যে কৰিবই লাগিব, আৰু কৰিলে ভাল পাব, নিশ্চয় ভাল পাব, গেৰুৱা ফটা সমস্যাটো বিশেষকৈ নহ'ব। আৰু ভৰিটো এনেকৈ সপ্তাহত আপোনালোকে যিসকলৰ ভৰি গেৰুৱা ফটা সমস্যা আছে, প্লাছ ভৰি মাজে মাজে আঙুলিৰ মাজে মাজে কিছুমান পানী এখন ইচ্ছা থাকে, ভাবছোন আমি দেৰি কৰি ভিডিঅ'টোৰ ফালে আগবাঢ়োঁ। ভিডিঅ'টো প্ৰথমতে মই মোৰ ভৰিকেইখন দেখাই লৈছোঁ। মই আজি কৈ আছোঁ যিহেতু মই আজি হ'ল অলপ দিন মই ভৰিকেইখন তেনেদৰে কৰা নাই, সেইকাৰণে আজি আপোনালোকক মই ভাবিছোঁ কৰিও দেখাওঁ। আমি ভিডিঅ'টোৰ ফালে আগবাঢ়োঁ আৰু কি কি বস্তু লাগে সেইখিনি মই যোগাৰ কৰি ল'মগৈ, আৰু আপোনালোকে চাই থাকক ভিডিঅ'। কৰাৰ আগত মই মোৰ ভৰিকেইখন দেখাই লৈছোঁ, আৰু চাফা কৰাৰ পিছতো আপোনালোকে দেখিবই, চাফা কৰি থাকোঁতেও দেখিবই। মোৰ নখত যে নেইল পলিছ খান্দি থোৱা আছিলে সেইবিলাক আঁতৰাই লৈছোঁ, কাৰণ ভৰিকেইখন চাফা কৰিম যিহেতু, আপোনালোকে সেইখিনি আঁতৰাই ল'ব ৰিমভাৰ দি। আৰু মোৰ জেতুকা খান্দি থোৱা আছিলে সেইকাৰণে নখকেইটা এনেকুৱা ধৰণৰ হৈছে, কৈ দিছোঁ। আৰু যিহেতু মই ভৰিৰ বিষয়ে ভিডিঅ'টো দিছোঁ যেতিয়া, সেইকাৰণে কৈয়ে দিছোঁ আৰু নখত জেতুকা লগোৱা আছিলে, জেতুকাখিনি যোৱা নাই। মোৰ ভৰিকেইটা দেখিবলৈ একেবাৰে বেয়া নখকেইটা, তথাপিতো উপায় নাই, দেখাইছোঁ আৰু ভিডিঅ'টো বনাইছোঁ যেতিয়া, নখকেইটা একেবাৰে বেয়া, আপোনালোকে নাহিব। মই লৈ লৈছোঁ গৰম পানী আৰু লৈ লৈছোঁ বেকিং চ'ডা পাউডাৰ এক চামুচ, আৰু মই লৈছোঁ নিমখ এক চামুচ, আৰু ইয়াতে মই লৈ লৈছোঁ এফাল নেমু, নেমুটো গোটেইটো চেপি দিব, আৰু লৈ লৈছোঁ শ্বেম্পু এক পেটি, আৰু যিকোনো শ্বেম্পু ল'ব পাৰে, আৰু মই এইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। এতিয়া মই ভৰিকেইখন ভালদৰে চাফা কৰি ল'ম, মনত ৰাখিব পানীখিনি যাতে সহ্য কৰিব পৰা গৰম হয় আৰু বৰ বেছি ঠাণ্ডাও নকৰিব, একেবাৰে সহ্য কৰিব পৰা। কেতিয়াবা বিষ চিষ হৈ থাকে, সেই বিষখিনিৰ পৰা আৰাম পোৱা যায় আৰু ভৰিটো বহুত আৰাম পোৱা যায়, সেইকাৰণে গৰম পানী দি লৈছোঁ। আৰু ঠাণ্ডা পানী নিদিওঁৱেই মই, ঠাণ্ডা পানী দিলে বেয়া।
জ্বৰ সৰ্দি কাহ তেনেকুৱা হলে আমি কৰিয়ে থাকো আৰামো পাওঁ আৰু লগতে আমাৰ ভৰিকেইখন ধুনীয়াও হ'ব এনেদৰে মই দেখুৱা ধৰণে সাফা কৰি যাব আৰু আঙুলিৰ মাজে মাজে ফাকে ফাকে এবিলাক সাফা কৰি যাব আৰু লগতে ভৰিকেইখন কেতিয়াবা ভৰি গেৰুৱা ফটা সমস্যা আৰু কেতিয়াবা খজুৱতি সমস্যা এনেকুৱা ধৰণৰ সমস্যাৰ পৰা আমাৰ আমি ভৰিকেইখন আৰামো পাওঁ আৰু ভালদৰে সাফা কৰি যাব এনেকৈ দেখুৱাৰ দৰে আৰু আপোনালোকৰ সুবিধা অনুযায়ী কৰি ল'ব পাৰে মই এনেদৰে কৰিছোঁ দেখুৱাৰ দৰে এনেকৈ গেৰুৱাটো সাফা কৰি থাকিব গেৰুৱাটো বহুত বেছি মানুহৰ লেতেৰা হৈ থাকে মলি জমা হয় সেইকাৰণে গেৰুৱাবোৰ ফাটি যায় আৰু ধূলি বালি লাগি থাকে সেইকাৰণে ভালদৰে চাফা কৰি ল'ব লাগে গেৰুৱাটো আৰু মই এখন ভৰিয়ে ভাল ভালদৰে দেখাইছোঁ ঠিক তেনেদৰে এখন ভৰি কৰাৰ দৰে এখন ভৰি কৰি ল'ম আৰু সেইটো দেখুৱাবলৈ নহ'ল নহ'ব আৰু এয়া মই হাতকেইখনো ভালদৰে চাফা কৰি লৈছোঁ হাতকেইখনো মানুহৰ চাফা কৰি থাকিব লাগে হাতকেইখন নকৰিলেও হয় আচলতে হাতকেইখন নিউ চাফা হৈয়ে থাকে তথাপিতো মই কৰি লৈছোঁ আৰু এডাল ব্ৰাছৰ সহায়ত মই এনেদৰে আঙুলিৰ নখবিলাক চাফা কৰি যাম নখবিলাক মানুহৰ বিশেষকৈ বৰ বেছি লেতেৰা হয় ধূল মাকতি লাগি সেইকাৰণে নখবিলাক মই ভালদৰে চাফা কৰি লৈছোঁ দেখুৱাৰ দৰে আৰু ব্ৰাছ দি গেৰুৱাটো ভালদৰে ব্ৰাছৰ সহায়ত ভালদৰে চাফা কৰি যাম এনেদৰে আৰু এয়া দেখিছেই নহয় মই গোটেই ভৰিটো ব্ৰাছৰ সহায়ত চাফা কৰি লৈছোঁ ভালদৰে মই ভৰিকেইখন আকৌ এবাৰ ঘঁহি দিছোঁ এতিয়া মই লৈ লৈছোঁ এখন বদুৱা ব্লেড মন কৰিব একেবাৰে বদুৱা ব্লেড ল'ব একেবাৰে কামত নহা একেবাৰে বদুৱা ব্লেডখন লৈ ল'ব আৰু এইটো আপোনালোকে যদি কৰিব নিবিচাৰে নকৰিলেও হয় কিন্তু মই কৰোঁ এনেদৰে গেৰুৱাটোত বদুৱা ব্লেডখন লৈ এনেদৰে মই দেখুৱাৰ দৰে কৰি থাকিব সেয়া দেখিছেই নহয় এনেদৰে কৰি থাকিলে ভৰিখন একেবাৰে ফাটাৰ চান্স নাথাকে আৰু নখবিলাকত মই নেইল কাটা ব্যৱহাৰ কৰা নাই আপোনালোকে নেইল কাটা ব্যৱহাৰ কৰিব পাৰে মই নেইল কাটা দি বৰ সুবিধা নাপাওঁ সেইকাৰণে ব্লেডেদিয়ে কৰি দিছোঁ আৰু এনেদৰে দেখুৱাৰ দৰে ভালদৰে চাফা কৰি যাব ভৰিটো দেখিছে আৰু নখৰ গুৰিবিলাক দেখিছে চুকে চুকে এইবিলাক সব চাফা কৰি যাব এইবিলাক লেতেৰা হৈ থাকিলে মানুহৰ নখত বেছিকৈ মলি জমা হৈ থাকিলে খুব সোনকালে নখখিনি বেয়া হৈ যায় ক'লা ক'লা পৰি যায় আৰু মই এনেকৈ চাফা কৰি থাকোঁ এই দেখিছেই নহয় কেনেদৰে কৰিছোঁ আৰু এনেদৰে কৰিব আপোনালোকে নেইল কাটা দি কৰিলে নেইল কাটা দিও কৰিব পাৰে মই ব্লেডেদি সুবিধা পাওঁ আৰু ব্লেডখন একেবাৰে বদুৱা পুনৰবাৰ কৰি দিছোঁ আৰু দেখিছে মই ভৰিকেইখন ভালদৰে চাফা কৰি লৈছোঁ নখখিনি এয়া মই মোৰ হৈয়ে গৈছে ভৰিকেইখন চাফা কৰি এতিয়া মই ভাল পানী লৈ লৈছোঁ চফা পানী লৈ লৈছোঁ কুহুমীয়া পানী লৈছোঁ আৰু এইখিনি দি লাষ্ট ফাইনেল হৈ গৈছে আৰু মোৰ ভৰি চাফা কৰি ভৰিকেইখন গেৰুৱাটো দেখিবলৈ পাইছেই ধুনীয়া হৈ গৈছে গেৰুৱাটো একেবাৰে চফ্ট হৈ গৈছে আৰু এনেদৰে কৰি থাকিলে আপোনালোকে খুব সোনকালে ভৰি গেৰুৱা ফটাৰ সমস্যাৰ পৰা হাত সাৰিব পাৰিব মই হাতত নাৰিকল তেল লৈ লৈছোঁ নাৰিকল তেল অলপমান লৈ এতিয়া ভৰিত ভালদৰে সানি দিছোঁ আৰু এয়া মোৰ গেৰুৱাটো চখ দেখিবলৈ পাইছেই স্কিন গালৰ স্কিনৰ নিচিনাই হৈ গৈছে চফ্ট হৈছে দেখিবলৈ পাইছে কিমান ধুনীয়াকৈ চুই দিলে গুচি গৈছে ইফালে ইমান ধুনীয়া হৈছে দেখিছে গেৰুৱাটো এনেকুৱা ধৰণৰ হ'ব আপোনালোকে এই টিপছটো এবাৰ ফ'ল' কৰি চাব আৰু যদি ভাল পায় তেনেহ'লে মোক প্লিজ কমেণ্ট এটা কৰিব আৰু ভিডিঅ'টো যদি চাই ভাল লাগিলে লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু আজিলৈ আহোঁ আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিম এতিয়ালৈ বাই বাই